কবি পদ্মধৰ চলিহাৰ ৰচিত কবিতা স্বদেশ প্ৰেম। ধৰেনে জনম কেৱে এই মৰতত, শিলাময় কৰি তাৰ হিয়া। এ মোৰ জন্মভূমি বুলি মনে মনে এবাৰো যে কোৱা নাইকিয়া। আনৰ দেশৰ পৰা উলটি আহোঁতে ফুৰি চাকি ঘৰমুৱা হৈ, জ্বলা নাই হিয়া যাৰ স্বদেশ প্ৰেমেৰে, আছেনে কোনোবা এনে ঐ? আছে যদি এনে কোনো এনে কাৎচিত, চিনি থবা তাক ভালকৈ। তাৰ বাবে গায়কৰ উৎসাহ উঠলি নুঠে তাৰ গুণ গাবলৈ। থাকক থাকিলে তাৰ ডাঙৰ উপাধি, জগতত ফটা ফুটা নাম। থাকক থাকিলে তাৰ বিভূতি বৈভৱ, বাসনাই ঢুকি পোৱা মান। কিন্তু তেনে স্বাৰ্থপৰ দূৰকপলীয়া, নাপায় খ্যাতি জনমত। দুগুণ মৰণ ভুগি ধূলিৰ মানুহ, মিলি যাব ধূলিৰ লগত। তাৰ বাবে কেৱে নুটুকে চকুলো, কেৱে তাক নকৰে সন্মান। কবিয়ে কবিতা ৰচি নকৰে কেতিয়াও তাৰ গুণগান।